নৰ্ম ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে আজি ভেৰি ভেৰি ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছোঁ এইটো হৈছে কি যে আমাৰ অসম চৰকাৰে আছাম কেৰিয়াৰ গাইডেঞ্চ প'ৰ্টেল নামৰ এটা প'ৰ্টেল লঞ্চ কৰিছে ইউনিচেফৰ লগত লগ লাগি ঠিক আছে টেকনিকেল পাৰ্টনাৰ হৈছে তোমাৰ আছাম ফাউণ্ডেশ্যন চ' ইহঁতে কি কৰিছে এই প'ৰ্টেলত ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে যিবিলাক ছাত্ৰ ছাত্ৰী আছে এই সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে কেনেকুৱা ধৰণৰ কেৰিয়াৰ অপৰ্চুনিটি আছে গোটেই কেৰিয়াৰ অপৰচুনিটি বা কেৰিয়েৰবিলাক ইহঁতে তাত সন্নিৱিষ্ট কৰিছে আৰু তোমালোকে কি তাত লগ ইন কৰি সেই কেৰিয়াৰ অপশ্যনবিলাক তোমালোকে জানিব পাৰিবি ইয়াতে চোৱা ইয়াতে ফাইভ হাণ্ড্ৰেড ফিফটি ফাইভ প্লাছ কেৰিয়েৰ অপশ্যন আছে ঠিক আছে ফাইভ হাণ্ড্ৰেড ফিফটি ফাইভ প্লাছ কেৰিয়েৰ অপশ্যন আছে আৰু তাত তোমালোকে লগ ইনটো কেনেকৈ কৰিব চোৱা ডাব্লিউ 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 ডট আছাম কেৰিয়াৰ প'ৰ্টেল ডট ইন সেইটোত মাৰিব লাগিব তোমালোকে মোবাইলত মাৰিলে হ'ব লেপটপত মাৰিলে হ'ব কোনো কথা নাই ডাব্লু ডাব্লিউ ডাব্লিউ ডট আছাম কেৰিয়াৰ প'ৰ্টেল ডট ইন ইয়াতে চোৱা লগ ইনটো কেনেকৈ কৰিবা এতিয়া ষ্টুডেণ্ট আই ডি লাগিব আৰু পাছৱৰ্ড হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এতিয়া আই ডি কৰাৰ পৰা পাবা আই ডি তোমালোকে স্কুলত গৈ যিকোনো শিক্ষক নাইবা প্ৰধান শিক্ষক নাইবা অধ্যক্ষ মহোদয়ে ক'লে তোমালোকে আই ডিটো দি দিব কাৰণ এই আইডিটো প্ৰতিটো বিদ্যালয়ৰ যিবিলাক ছাত্ৰ ছাত্ৰী আছে সকলোৰে আইডিটো বেলেগ বেলেগ ঠিক আছে আৰু এইটো ইউ ডাইজ ক'ৰ্ডত এই আই ডিটো আছে তোমালোকে বিদ্যালয়ত গৈ যিহেতু বিদ্যালয় খুলিছে তোমালোকে বিদ্যালয়ত গৈ প্ৰধান শিক্ষক মহোদয়ত ক'বা ছাৰ আমাক আই ডি টো লাগিছিল এইটো এনেকুৱা এনেকুৱা ধৰণৰ আছাম কেৰিয়াৰ গাইডেঞ্চ প'ৰ্টেলত যিহেতু অসম চৰকাৰে লঞ্চ কৰিছে তাত আমি কেৰিয়াৰ অপশ্যনবিলাক চাব পাৰি তোমালোকৰ শিক্ষকেও জানিব কথাটো ঠিক আছে অলৰেডি আমাক এইটো জনোৱা হৈছে ত' সেইকাৰণে মই সকলোকে আকৌ মই কথাটো ৰিমাইণ্ড কৰি দিবৰ কাৰণে ভিডিঅ'টো বনাইছোঁ চ' ষ্টুডেণ্ট আইডিৰ কাৰণে তোমালোকে বিদ্যালয়ত যাবা বিদ্যালয়ত গৈ যিকোনো শিক্ষকক সুধিলে তোমালোকে আই ডিটো পাই যাবা যিহেতু স্কুলৰ ইউ ডাইচ ক'ড আছে ঠিক আছে ইউ ডাইচ ক'ড এটা আছে ঠিক আছে স্কুল ইউ ডাইচ ক'ড চ' স্কুল ইউ ডাইচ ক'ডত প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ আইডি তাৰ ক্ৰিয়েট কৰা আছে এইটো সেইটো হৈছে তোমালোকৰ লগ ইন আই ডি ঠিক আছে আৰু পাছৱৰ্ডটো হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ঠিক আছে ওৱানৰ পৰা ছিক্স লৈকে এইটো হৈছে পাছৱাৰ্ড এইটো মাৰিলে তোমালোকে তাত এই এটা কেৰিয়াৰ ডেছবৰ্ড পাবা তাত এই তাত তোমালোকে ফাইভ হাণ্ড্ৰেড ফিফটি ফাইভ প্লাছ কেৰিয়াৰ তোমালোকৰ তাত চা দেখিবলৈ পাবা লগতে কেনেকুৱা ধৰণৰ এণ্ট্ৰেঞ্চ এক্সাম আছে বিভিন্ন ধৰণৰ এণ্ট্ৰেন্স এক্সাম আমি সাধাৰণতে গম পাওঁ যেনেকুৱা আমি টি এড টু এ গম পাওঁ তাৰপিছত মেডিকেল এণ্ট্ৰেঞ্চটো গম পাওঁ ইঞ্জিনিয়াৰিং এনট্ৰেন্সটো গম পাওঁ ঠিক আছে ইউ পি এছ চি এক্সাম আমি গম পাওঁ যেনেকুৱা এ পি এছ চি এক্সাম হয় এইবিলাক গম পাওঁ যে এছ আই পৰীক্ষাৰ এই কেলেংকাৰীটো চলি আছে এছ আই এক্সাম এইবিলাক আমি গম পাওঁ ঠিক আছে বিভিন্ন ধরনের যা এক্সাম আছে এন্ট্রেস এক্সাম আছে এই সকলোখিনি এক্সাম তোমালকে ইয়াতে তোমালকে অপশন তো পাই যাবা কি কি ধরনের এক্সাম দিব লাগে কেৰিয়াৰ চুজ কৰিলে করলে ধৰণৰ এক্সাম দিব লাগিব ঠিক আছে কেনেকে ধরনের তোমার ক্যারর কারণে কি কি তোমার স্টাডি লাগিব এই গোটেখিন তোমালকে এই পোর্টেল তোমালকে পাই যাবা ঠিক আছে আর তাত ভেরি ইম্পর্টেন্ট কথা এটা স্কলারশিপর অপশন আছে ঠিক আছে যিবিলাক ছাত্ৰ ছাত্ৰী ছাপ'জ এব্ৰডত যদি যাব কোনোবাই যাব বিচাৰে স্কলাৰশ্বিপৰ প্ৰয়োজন ঠিক আছে তেনেহ'লে এই স্কলাৰশ্বিপ কেনে কি কি ধৰণৰ স্কলাৰশ্বিপ আমি পাব পাৰোঁ সেই সেই গোটেইখিনি তথ্য তোমালোকে এইটো প'ৰ্টেলত লগ ইন কৰিলে তোমালোকে পাই যাবা ঠিক আছে বহুতো ছাত্ৰ ছাত্ৰী আমি শুনো যে বহুত আগত যিবিলাক বহুত বাহিৰত যিবোৰ যেনেকুৱা অক্সফৰ্ড নাইবা কেম্ব্ৰিজ ইউনিভাৰ্চিটিত পৰা বহুতো ছাত্ৰ ছাত্ৰী আছে ইহঁতি স্কলাৰশ্বিপত তাত বাহিৰত গৈ পৰি থাকে পৰি আহে ঠিক আছে নিজৰ পইচা খৰচ কৰিব নালাগে চ' স্কলাৰশ্বিপ কেনেদৰে পাব পাৰি চ' সেই অপশ্যনবিলাক ইয়াতে তোমালোকে পাই যাবা আৰু কি কি স্কলাৰশ্বিপ আছে সেইটোও পাই যাবা ঠিক আছে ইণ্টাৰনেশ্যনেল নেশ্যনেল গোটেইখিনি ইয়াতে সোমাই দিয়া আছে ঠিক আছে চ' এইটো তোমালোকে লগ ইন কৰিবা আৰু কিবা অসুবিধা হ'লে তোমালোকে যিবিলাক তোমালোকৰ বিদ্যালয়ৰ যিবিলাক শিক্ষক আছে ইহঁতৰ লগত আলোচনা কৰিব পাৰা প্ৰধান শিক্ষক মহোদয় অধ্যক্ষ মহোদয়ৰ লগত আলোচনা কৰিব পাৰা নাইবা তোমালোকৰ ঘৰতে যদি তেনেকুৱা জনা মানুহ থাকে ইহঁতৰ লগত আলোচনা কৰিবা চ' এই গোটেই আলোচনা কৰি তোমালোকে প্ৰথম লগ ইন কৰিবা লগ ইন কৰি তোমালোকে এই কেৰিয়াৰ অপশ্যনবিলাক চাবা কি কি কেৰিয়াৰ তোমালোকৰ সন্মুখত আছে যিহেতু ক্লাছ নাইনৰ পৰা চোৱা ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে এই চাৰিটা ক্লাছত নাইন টেন ইলেভেন টুৱেলভ এই চাৰিটা ক্লাছৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অসম চৰকাৰে এইটো প'ৰ্টেলটো তোমালোকৰ লঞ্চ কৰিছে ইউনিচেপৰ লগত লগ লাগি ঠিক আছে ছ' এইখিনি ভেৰি ইম্পৰ্টেণ্ট তোমালোকৰ কাৰণে কাৰণ অহা বছৰ নিউ ইডুকেশ্যন পলিচি আহি আছে নিউ ইডুকেশ্যন পলিচিত কিন্তু আমি চ' আমি এই ল'ৰা ছোৱালীবিলাক তোমালোকে স্পেচিফিক হ'ব লাগিব যে তোমালোকে কোনটো বিভাগত কোনটো স্পেচিয়েলাইজেশ্যনত তোমালোকে যাব বিচৰা ঠিক আছে চ' এইটো তোমালোকে নিৰ্ধাৰণ কৰিবলৈ হ'লে জানিব লাগিব যে কি কি কেৰিয়াৰ অপশ্যন আছে চ' তাৰ কাৰণে এইটো প'ৰ্টেলত গৈ তোমালোকে চাব পাৰিবা এইটো ফাইভ হাণ্ড্ৰেড ফিফটি ফাইভ প্লাছ কেৰিয়াৰ অপশ্যন আছে এই গোটেইখিনি তোমালোকে জানিব পাৰিবা ঠিক আছে ছ' আৰু এতিয়া মই ইয়াতে কথা কৈছোঁ যদি মোৰ এই ভিডিঅ'টো বিদ্যালয়ৰ কোনোবা শিক্ষকে চাই আছে তেনেহ'লে আপোনালোকৰ কাৰণে মই কৈছোঁ আপোনালোকে জানে তথাপিও মই কথাটো কৈছোঁ যে আপোনালোকেও এইটো ইয়াতে লগ ইন কৰিব পাৰিব তাত আপোনালোকৰ স্কুলৰ যিটো ডাইচ ক'ড আছে এই স্কুলৰ ডাইচ ক'ডৰ লগত টি ওৱান বুলি লিখিব লাগিব টি ওৱান ইয়াতে স্মল টি আৰু ওৱান এইটো এইটো হ'ব আপোনাৰ আই ডি আৰু পাছৱৰ্ড টু পাছৱৰ্ডটো ছেম ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইবিলাক টিচাৰ্ছৰ কাৰণে ঠিক আছে যিমান আপোনালোকে যিকোনো শিক্ষকে ইয়াতে লগ ইন কৰিব পাৰিব তাৰ কাৰণে স্কুলৰ আই ডি আৰু টি ওৱান এইটো হ'ব আপোনাৰ আই ডি ঠিক আছে স্কুল ডাইচ ক'ড প্লাছ টি ওৱান প্লাছ নালাগে এই খালি অকল স্মল টি আৰু ওৱান দিলেই হৈ যাব আৰু পাছৱৰ্ডটো হৈ যাব আপোনাৰ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এইটো ইয়াৰ জৰিয়তেও আপোনালোকেও লগ ইন কৰিব পাৰিব ছ' মই প্ৰতিজন শিক্ষকক মই অনুৰোধ জনাইছোঁ আপোনালোকে নিজে এবাৰ এইটো লগ ইন কৰি চাওক চাই অলপ ষ্টাডি কৰক অধ্যয়ন কৰক ভিতৰত কি কি অপশ্যন আছে তাৰপিছত ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে যিবিলাক ছাত্ৰ ছাত্ৰী আছে ঠিক আছে এই সকলো ছাত্ৰ ছাত্ৰীক আপোনালোকে নিজে অলপ গাইড গাইড কৰক ঠিক আছে এইটো মই আপোনালোকক অনুৰোধ জনাইছোঁ ছ' আৰু মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰতিজন শিক্ষকৰ পৰা তোমালোকে পৰামৰ্শ লোৱা আৰু তোমালোকে এই যে এই ইয়াতে লগ ইন কৰা এইটো মই তোমালোকক মই অনুৰোধ জনাইছোঁ তোমালোকক লগতে অনুৰোধ জনাইছোঁ যে এই কেৰিয়াৰ অপশ্যনবিলাক যদি তোমালোকে নাজানা তেনেহ'লে এনে কেনেকৈ চুজ কৰিবা বহুতো ভকেচনেল ক'ৰ্চ আছে বহুতো ছাত্ৰ ছাত্ৰী আছে চাবচ এই টুৱেলভৰ পিছত এই কণ্টিনিউ কৰিব নোৱাৰে বিভিন্ন ৰিজনত হ'ব পাৰে চ' সেই তেনেকুৱা ছাত্ৰ ছাত্ৰীয়ে কেনেকুৱা ধৰণৰ ভকেচনেল ক'ৰ্চ কৰিলে নিজৰ জীৱনত ই কিবা উন্নতি কৰিব পাৰিব চ' সেই বিষয়েও তাত দিয়া আছে ঠিক আছে ছ' গোটেইখিনি তোমালোকে অলপ লগ ইন কৰা কৰি তোমালোকে কেৰিয়াৰ অপশ্যনবিলাক চোৱা চাই চাই মেলি যিকোনো কেৰিয়াৰ তোমালোকে চুজ কৰিব পাৰা চুজ কৰি সেই হিচাপত তোমালোকে আগবাঢ়ি গৈ থাকা ঠিক আছে আৰু কিবা যদি অসুবিধা হয় তোমালোকে কমেণ্ট বক্সত তোমালোকে জনাব পাৰিবা আৰু কোনে কোনে তোমালোকে লগ ইন কৰিলা লগতে মোক কমেণ্টছত জনাবা ছাৰ মই অমুক মোক অমুক স্কুল স্কুলৰ ছাত্ৰ এইটো কমেণ্ট বক্সত মোক জনাবা তেনেহ'লে মই গম পাম যে মোৰ এই ভিডিঅ'টো কৰাৰ কিবা এটা সুফল মই পাইছোঁ আৰু এই ভিডিঅ'টো যিমান পাৰা তোমালোকে শ্বেয়াৰ কৰা কাৰণ গোটেই অসমৰ যিমান ছাত্ৰ ছাত্ৰী আছে ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে নাইন টেন ইলেভেন টুৱেলভ চ' কিমান ছাত্ৰ ছাত্ৰী হ'ব পাৰে বহুত লাখ লাখ ছাত্ৰ ছাত্ৰী আছে বহুতো ছাত্ৰ ছাত্ৰী চাগে নাজানিবও পাৰে সেইকাৰণে মই এই ভিডিঅ'টো বনাইছোঁ চ' তোমালোকে যিমান পাৰা যিমান পাৰা এই ভিডিঅ'টো শ্বেয়াৰ কৰা শ্বেয়াৰ কৰা যাতে গোটেই অসমৰ ক্লাছ নাইনৰ পৰা টুৱেলভলৈকে সকলো ছাত্ৰ ছাত্ৰীৰে যাতে এই কথাটো গম পায় আৰু সকলোৱে যাতে এই প'ৰ্টেলত যাতে লগ ইন কৰি নিজৰ নিজৰ কেৰিয়াৰ অপশ্যনবিলাক চুজ কৰিব পাৰে আৰু জীৱনত যাতে সিহঁতে উন্নতি সাধন কৰিব পাৰে এইখিনি মই আশা ৰাখিলোঁ ছ' আজিৰ ভিডিঅ'টোত এইখিনিয়েই থেংক ইউ ভেৰি মাছ